জয় কৃষ্ণগুৰু। পোনপ্ৰথমে পৰম কৃপালু পৰমাৰাধ্যতম কৃষ্ণগুৰু প্ৰভু ঈশ্বৰ গুৰুকৃষ্ণ প্ৰেমানন্দ প্ৰভুৰ শ্ৰীচৰণত শতকৌটি প্ৰণিপাত জনাই আপোনাহক ঈশ্বৰৰ একান্ত ভকত ভক্তৰ চৰণতো দাখি সেৱা নিবেদিছোঁ। লগতে অজানিতে ৰৈ যোৱা ভুলৰ বাবে আগতীয়াকৈ ক্ষমা বিচাৰিছোঁ। আজিৰ ভিডিঅ'ত পাম ভক্তিযুগৰ বিপৰীতে কৰ্মযুগৰ সম্পৰ্কে। ভক্তিযুগ হ'ল আজিৰ এই মায়াময় সংসাৰৰ দুৰ্ঘোৰ বিকাৰৰ পৰা মুক্তিৰ উপায়। ভক্তিযুগৰ জৰিয়তে সমস্ত নিকাৰৰ পৰা পৰিত্ৰাণ পাব পাৰি, ত্ৰিতাপৰ পৰা পৰিত্ৰাণ পাব পাৰি, অৰ্থাৎ আধিভৌতিক, আধিদৈৱিক আৰু আধ্যাত্মিক, এই তিনিবিধ হৈছে ত্ৰিতাপ। প্ৰাণীৰ পৰা জীৱবোৰে যি যি দুখ যাতনা ভোগ কৰিব লাগে সেয়াই হৈছে আধিভৌতিক তাপ। বিশ্ব প্ৰকৃতিৰ পৰা যি দুখ কষ্ট ভুঞ্জিবলগীয়া হয় সেয়াই আধিদৈৱিক তাপ। আৰু আধ্যাত্মিক তাপ হৈছে জীৱৰ শৰীৰৰ পৰা উপজা দুখ ছয়। ভক্তিযুগৰ যোগেদি এই ত্ৰিতাপৰ পৰা মুক্ত হ'ব পাৰি। ভক্তিযুগৰ প্ৰধান আৰু একমাত্ৰ উপায় হ'ল সৎগুৰুত শৰণ হোৱা আৰু সৎগুৰুৰ পৰা যুগোপযোগী এক নাম গ্ৰহণ কৰা। এইখিনিতে আমাৰ মনত প্ৰশ্ন হয়, সৎগুৰুনো কোন? সৎ মানে হৈছে চৈতন্য, আৰু চৈতন্য পুৰুষ এজনেই যি সৃষ্টি স্থিতি প্ৰলয়ৰ অধিকাৰী, পৰমাত্মা, জগতৰ ঈশ্বৰ। তেওঁৱেই যুগে যুগে মানৱ অৱতাৰ ধাৰণ কৰি জগতবাসীক যুগৰ উপযোগী এক নাম দান কৰে। তেওঁৰ ওচৰত শৰণ লৈ এই যুগোপযোগী এক নাম গ্ৰহণ কৰিলেহে আমি ভক্তিযুগৰ অধিকাৰী হ'ব পাৰিম। ভক্তিযুগৰ ফলত অন্তৰ পবিত্ৰ হয়, আধ্যাত্মিক জ্ঞান লাভ হয়। আত্মা পৰমাত্মা বিষয়ক জ্ঞানেই হ'ল আধ্যাত্মিক জ্ঞান। আত্মা পৰমাত্মা বিষয়ক জ্ঞান লাভ কৰিলে আধ্যাত্মিক জ্ঞান অৰ্জন হয়। ভক্তিয়ে এই আধ্যাত্মিক জ্ঞান লাভ কৰায়। একান্ত ভাৱনা উদয় হয়, ভূতদায়া উপজে, সমস্ত প্ৰাণীকে এক বিষ্ণুসম দেখে, সকলোৰে অন্তৰত আত্মাৰূপে একেজন ঈশ্বৰেই যে বিৰাজ কৰিছে এই কথা বোধগম্য হয় ভক্তিযুগৰ জৰিয়তেহে। ইয়াৰ ফলত সমস্তৰে প্ৰতি সমভাৱ উৎপত্তি হয়। এই সমভাৱটো সমাজৰ বাবে প্ৰয়োজনীয় মূল বস্তু, অৰ্থাৎ সমভাৱে সমাজত শান্তি আনে। সমাজৰ শান্তিয়েই দেশৰ শান্তি, আৰু দেশৰ শান্তিয়েই সমগ্ৰ বিশ্বৰ শান্তি আনিব। ভক্তিবিহীন জ্ঞান কৰ্ম সকলো বিড়ম্বন, অৰ্থহীন। ভক্তিযোগে আমাৰ প্ৰতিজন মানুহৰ দেহত থকা আক্ষৰিক বৃত্তিসমূহ যেনে কাম, ক্ৰোধ, লোভ, মোহ, হিংসা, গৰ্ব, অহংকাৰ, স্বাৰ্থপৰতা ইত্যাদি দমন কৰে, আৰু দৈৱিক অৰ্থাৎ সাত্বিক বৃত্তি যেনে প্ৰেম, কৰুণা, ক্ষমা, দয়া, সৰলতা, সততা, ন্যায়, পৰোপকাৰ, ধৈৰ্য, প্ৰবোধ, বৈৰাগ্য, অহিংসা, সমতা ইত্যাদি জাগ্ৰত কৰে। ভক্তিযুগত আত্মা পৰমাত্মাৰ মিলন হয়, ফলত ঈশ্বৰ প্ৰাপ্তি হয়। আনহাতে কৰ্মযোগ হ'ল মনুষ্য জনমৰ বাবে অপৰিহাৰ্য, কাৰণ কৰ্মৰ দ্বাৰা শৰীৰ ৰক্ষা হয়। সকলো কৰ্ম কৰাৰ আগত কায় মন বাক্যে ঈশ্বৰক অৰ্পণ কৰিব লাগে। প্ৰভু, তোমাৰ কৰ্মতে ওলাইছোঁ, মোৰ দায়িত্ব তোমাৰ ওপৰত, সফলতা বিফলতা তুমিয়েই নিৰ্ণয় কৰিবা, মোক যেন মাত্ৰ কৃপা কৰা, মই অনুক্ষণে যেন তোমাক চিন্তি তোমাৰ নাম লৈ সকলো কৰ্ম কৰি যাব পাৰোঁ। কৰ্মযুগত দেহৰ জীৱনী শক্তি বৃদ্ধি হয়, কাৰণ কৰ্মই দেহ নিৰোগী কৰে, মন চিত্ত শান্ত কৰে। সৎগুৰুত শৰণাপন্ন হ'লে কৰ্মযুগৰ কথা ভালকৈ বুজি পোৱা যায়। কৰ্মৰ ভিতৰত মুখ্য কৰ্ম হৈছে লোকহিতাৰ্থে কৰা কৰ্ম, লোকৰ হিত সাধন কৰা। এই কথাটোৰ এটা বিৰাট তাৎপৰ্য আছে। কৃষ্ণক নভজি হৰিনাম নলৈ লোকক কাপোৰ কানি টকা পইচা দি সহায় কৰাটো আচল লোকহিতাৰ্থে কৰা কৰ্ম নহয়। ইয়াৰ দ্বাৰা মানুহৰ দেহৰ প্ৰয়োজনটোহে পূৰণ কৰা হয়, মানুহৰ আত্মাৰ প্ৰয়োজন পূৰণ কৰাটোহে আচল লোকহিতকৰ কৰ্ম। আনৰ আত্মাৰ প্ৰয়োজন উপলব্ধি কৰিবলৈ হ'লে
প্ৰথমে নিজেই ঈশ্বৰ কৃষ্ণত শৰণ ল'ব লাগিব। শৰণ লৈ উঠি নিজে শুদ্ধ হৈ আনৰ অন্তৰ্শুদ্ধিৰ বাবে যি মহৌষধ আছে সেই মহৌষধৰ ব্যৱস্থা কৰি দিলেহে লোকৰ হিত সাধন কৰা হয়। লোকৰ অন্তৰ্শুদ্ধিৰ বাবে প্ৰয়োজনীয় মহৌষধৰ ব্যৱস্থা কৰাটোহে লোকহিতাৰ্থে কৰা কৰ্ম, আৰু ইয়েই হৈছে মনুষ্য জীৱনৰ শ্ৰেষ্ঠ কৰ্ম। শাস্ত্ৰই ইয়াক যজ্ঞাৰ্থে কৰা কৰ্ম বুলি কৈছে। জয় কৃষ্ণগুৰু।